সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি অপহৰণকাৰীলৈ লক্ষ্য কৰি মেঘালয় আৰক্ষীৰ গুলী চালনা অপহৃত পৰিয়ালৰ পৰা দাবী কৰা ধন নিবলৈ আহি আহুতে আৰক্ষীয়ে ধৰিবলৈ চেষ্টা কৰোঁতে পলায়ন কৰে অপহৰণকাৰীৰ স্কুটি জব্দ কৰিছে আৰু মোবাইল ফোন জব্দ কৰিছে আৰক্ষীয়ে কিন্তু ঘটনাস্থলীৰ পৰা পলায়ন কৰিবলৈ সক্ষম হোৱা অপৰাধী দলটো কেইবাটাও মোবাইল এখন স্কুটি জব্দ কৰিছে মেঘালয় আৰক্ষীয়ে উল্লেখযোগ্য যে হাতিঙি মাৰিৰ সুনা মিয়া নামৰ এজন মিস্ত্ৰীক 10 আগষ্টত ডুবিতে অপহৰণ কৰি 20 লাখ টকাৰ ধন দাবী কৰিছে কিন্তু অপহৰণকাৰীয়ে 13 আগষ্টত অপহৃতক হাত ভৰি বান্ধি বকুৰ এটা অঞ্চলত পুখুৰীত পেলাই দিয়ে কিন্তু সৌভাগ্যক্ৰমে সুনা মিয়া নামৰ যুৱকজনে নিজৰ জীৱন ৰক্ষা কৰি ঘৰত উপস্থিত হয় আৰু আৰক্ষী সকলো কথা অৱগত কৰে তাৰ পিছত অপহৰণকাৰীয়ে অপহৃতক জীৱন্তে আছে বুলি 7 লাখ টকা ধন দাবী কৰি সেই টকা নিবলৈ আহে আৰু সেই 7 লাখ টকা নিবলৈ আহিয়ে আৰক্ষীয়ে যিহেতু খাপ পিটি আছিলে মেঘালয় আৰক্ষীয়ে আৰু তেতিয়াই ধৰিবলৈ চেষ্টা কৰোঁতে এটা জলাশয় জঁপিয়াই পলায়ন কৰে অৱশ্যে আন্ধাৰৰ বাবে জলাশয়ৰ পৰা উঠি যোৱা কিন্তু আৰক্ষীয়ে দেখা নাপালে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার গুরুত্বপূর্ণ ঘোষণা জেলার সকল অধিকার লাভ করব উপজেলায় 2 অক্টোবরের পর আরম্ভ হব এই প্রক্রিয়া পলাশবাড়ী ছয়গাঁও বকো সমরিয়া হব সমজিলা কেবল সদর মহকুমার বাবেহে থাকিব জেলা হব 2 অক্টোবরের পর জেলার ধারণা নোহা হব বলে কয় মুখ্যমন্ত্রী মুখ্যমন্ত্রী মন্ত্রিসভা সম্প্রসারণের ক্ষেত্রতো গুরুত্বপূর্ণ মন্তব্য করে কয় যে উপনির্বাচনের এসপ্তাহ পাছতে সম্প্রসারণ করার সম্ভাবনা আছে মন্ত্রিসভা শুৱালকুছিত উপস্থিত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মা মনসার আশীষ ললে মুখ্যমন্ত্রীগুলি শুৱালকুছিত আয়োজন করা হয়েছে মা মনসা পূজা মুখ্যমন্ত্রীর উপস্থিত থাকে ছত্তিশগড়ের রাজ্যপাল রমেন ডেকা কলকাতার চিকিৎসক ধর্ষণ আর হত্যার ঘটনার উচ্চতম ন্যায়ালয়ে রুজু করেছে নিজাববিয়া গোচর মঙ্গলবারে শুনানি গ্রহণ করব উচ্চতম ন্যায়ালয়ে প্রাক্তন আলফা ঐক্য মঞ্চর সংবাদমেল প্রাক্তন আলফা নেতা অনুপ চেটিয়ার বাসগৃহত সংবাদমেল বোমা সংস্থাপনের সন্দর্ভত সংবাদমেল অনুপ চেটিয়ার বিরুদ্ধে অপপ্রচার করার অভিযোগ প্রাক্তন আলফা ঐক্য মঞ্চ দুষ্টচক্র অপচেষ্টার বাবে চেটিয়ার ঘরত বোমা সংস্থাপনের অভিযোগ প্রাক্তন আলফা সম্মিলনী বোমা সংস্থাপন করা ঘটনাক অবিবেচক আখ্যা পূর্বে করা ভুলের পরও আলফা স্বাধীনে শিক্ষা লওয়া নাই বোমা বিস্ফোরণের দরে সিদ্ধান্তের পর আলফা স্বাধীনক বিরত থাকার আপাত ছাব্বিশৰ নিৰ্বাচনক লৈ নলবাৰী অগপৰ তৎপৰতা নলবাৰীত সাংগঠনিক তৎপৰতা বৃদ্ধি কুচকাৱাজ সমষ্টিৰ কেইবাটাও স্থানত অগপৰ সাংগঠনিক সভা একেটা দিনতে 5টাতকৈ অধিক স্থানত সাংগঠনিক সভাত অংশ সাংসদ ফণীভূষণ চৌধুৰী শিৱসাগৰত বোমা সংস্থাপন সন্দৰ্ভত 4 যুৱকক আটক ধৃতকেইজন হৈছে মিণ্টু চেতিয়া সমীৰ আহমেদ বিদ্যুৎ বৰুৱা ৰাজীৱ কলিতা মিণ্টু চেতিয়াক ডিমৌৰ পৰা আটক কৰা হয় চৰাইদেউৰ পৰা সমীৰ আহমেদ বিদ্যুৎ বৰুৱাক আটক কৰা হয় ডিব্ৰুগড়ৰ পৰা আটক কৰা হয় ৰাজীৱ কলিতাক 15 আগষ্টত শিৱসাগৰত উদ্ধাৰ হোৱা দুটা সন্দেহজনক আইডি লৈ তদন্ত চলাইছে আৰক্ষীয়ে দ্বিতীয় কাৰ্যালয় বি জি ৰোডৰ সমীপত উদ্ধাৰ হৈছিল আইডি সদৃশ সামগ্ৰী এছ আই টি গঠন কৰি আৰক্ষী ক্ষিপ্ৰ তদন্ত চলাইছে আলফা স্বাধীনৰ বোমাৰ সংস্থাপন সন্দৰ্ভত তদন্তৰ বাবে শিৱসাগৰ পিছত ডিব্ৰুগড়ত অসম আৰক্ষীৰ বিশেষ শাখাৰ সঞ্চালক প্ৰধান হৰমিত সিং আৰু আই জি পি পাৰ্থ সাৰথী মহন্ত উপস্থিত হয় ডিব্ৰুগড়ৰ দৌলত সিং নেগী গেষ্ট হাউচৰ সভাকক্ষত ডিব্ৰুগড় তিনিচুকীয়াৰ আৰক্ষী অধীক্ষকৰ সৈতে বৈঠকত মিলিত হয় হৰমিত সিং আৰু পাৰ্থ সাৰথী মহন্ত আইন শৃংখলা পরিস্থিতির অন্যান্য গুরুত্বপূর্ণ বিষয়সমূহৰ উপর বৈঠকত আলোচনা বৈঠকত উপস্থিত আরক্ষীর উত্তর পূব মণ্ডলৰ মহাপরিদর্শক সত্যরাজ হাজরিকা ইতিমধ্যে বোমা উদ্ধারের ঘটনা সন্দর্ভত গুয়াহাটির 4খনক আরক্ষী থানাত বিভাগীয় গোচর রুজু গুৱাহাটী পল্টন বজাৰ থানাত 220/24 গোচৰ ৰুজু কৰা হৈছে 202/24 ধাৰাত গোচৰ ৰুজু কৰিছে পানবজাৰ থানাত দিছপুৰ থানাত 859/24 ধাৰাত গোচৰ ৰুজু কৰা হৈছে হাতগাঁও থানাতো গোচৰ ৰুজু কৰা হৈছে বি এন এ চি এছ এ ইউ এ পি এৰ অধীনত 4টাকৈ গোচৰ ৰুজু আনহাতে বোমা উদ্ধাৰ হোৱা জিলাই জিলাই আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছে বোমা উদ্ধাৰ হোৱা জিলাসমূহৰ আৰক্ষী অধীক্ষকে ডি জি পি কাৰ্যালয়ত তদন্ত ৰিপৰ্ট দিব লাগিব 86গৰাকী হিন্দু শৰণাৰ্থীক প্ৰদান কৰা হ'ব ভাৰতীয় নাগৰিকত্ব কাৰ অধীনত হিন্দু শৰণাৰ্থীক ভাৰতীয় নাগৰিকত্ব প্ৰদান কৰাৰ কথা ঘোষণা কৰিলে কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহে চুবুৰীয়া ৰাষ্ট্ৰ শৰণাৰ্থীক প্ৰদান কৰা হ'ব ভাৰতীয় নাগৰিকত্ব লগতে গুজৰাটৰ আহমেদাবাদত নাগৰিকত্ব প্ৰদান অনুষ্ঠানত অংশ লৈ কাৰ দ্বাৰা কোনো লোকৰ নাগৰিকত্ব কৰ্তন কৰা নহয় বুলি ক'লে কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহে 2026ৰ বিধানসভা নিৰ্বাচনত গোলাঘাট সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু অসম কংগ্ৰেছৰ নেতা গৌৰৱ গগৈ বৰ্তমানৰ বিজেপি নেত্ৰী তথা ৰাজ্যৰ বিত্তমন্ত্ৰী অজন্তা নেওগৰ বিৰুদ্ধে 2026ত নিৰ্বাচন খেলিবলৈ সাজু হোৱা গৌৰৱ গগৈ অৱশ্যে এই কথা এতিয়া ৰাজহুৱা কৰাৰ পৰা বিৰত আছে ইয়াৰ পৰিৱৰ্তে দেওবাৰে সাংবাদিকৰে হোৱা বাৰ্তালাপত দলে য'ত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ দিয়ে তাতে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি মন্তব্য কৰে দলে দিলে জালুকবাৰীতো প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু বুলি উল্লেখ কৰে গৌৰৱ গগৈ ক্ষিপ্ৰতাৰে চলিছে কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ তদন্ত আৰ জি কৰ্প মেডিকেল কলেজ হাস্পাতালৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক তৃতীয় দিনাও জেৰা চলাইছে চি বি আই
ঘটনা সন্দৰ্ভত বিজেপিৰ প্ৰাক্তন সাংসদ লকেট চেটাৰ্জী আৰু দুজন প্ৰখ্যাত চিকিৎসকক সমন দিছে কলকাতা আৰক্ষীয়ে। চিকিৎসক ধৰ্ষণ হত্যাকাণ্ড সন্দৰ্ভত অপপ্ৰচাৰ কৰাৰ অভিযোগত আন 57জনকো সমন দিছে কলকাতা আৰক্ষীয়ে। আৰ্জিকৰ মেডিকেল কলেজ হাস্পাতালৰ কৰ্তৃপক্ষৰ চূড়ান্ত গাফিলতিৰ ফলত জঘন্য চিকিৎসক ধৰ্ষণ হত্যাকাণ্ড সংঘটিত হোৱাৰ অভিযোগ পিতৃ মাতৃৰ লগতে আৰক্ষী তদন্তক লৈ অসন্তুষ্ট ভুক্তভোগী মহিলা চিকিৎসকগৰাকীৰ পৰিয়াল। চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ মূল অভিযুক্ত সঞ্জয় ৰয়ৰ মনস্তাত্ত্বিক পৰীক্ষা সম্পন্ন। দেওবাৰে দিল্লীৰ পৰা কলকাতাত উপস্থিত হোৱা এটা ফৰেনচিকৰ দলে সঞ্জয় ৰয়ৰ মনস্তাত্ত্বিক পৰীক্ষা কৰে। চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডত অভিযুক্ত সঞ্জয় ৰায়ৰ ঘৰত উপস্থিত ফৰেনচিকৰ দল। দেওবাৰে পুৱা ফৰেনচিকৰ দলে সঞ্জয় ৰায়ৰ ঘৰত উপস্থিত হৈ তথ্য সংগ্ৰহৰ অভিযান চলায়। দেশ কঁপাই যোৱা চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ প্ৰতিটো শেহতীয়া খবৰ বিচাৰিছে কেন্দ্ৰ চৰকাৰে। ৰাজ্য চৰকাৰ দুঘণ্টাৰ মূৰে মূৰে প্ৰতিটো খবৰ দিবলৈ নিৰ্দেশ দিছে কেন্দ্ৰ চৰকাৰে। আনহাতে শেহতীয়া ঘটনাৰ প্ৰতি লক্ষ্য ৰাখি পশ্চিমবংগৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগে বাতিল কৰিলে 42গৰাকী চিকিৎসকৰ বদলিৰ নিৰ্দেশ। কলকাতা আৰক্ষীয়ে বি এন এছ এছ 163 ধাৰাৰ অধীনত আৰ্জিকৰ মেডিকেল কলেজ হাস্পাতালৰ চৌদিশে নিষেধাজ্ঞা জাৰি কৰিছে। কলকাতা মহিলা চিকিৎসকৰ সুৰক্ষা প্ৰদানৰ দাবীত প্ৰতিবাদ অব্যাহত থকাৰ মাজতে কলকাতা চৰকাৰৰ বিশেষ ঘোষণা। এতিয়াৰ পৰা কলকাতাত নিশা কৰ্তব্যৰত মহিলা যুৱতীসকলক দিয়া হ'ব সুৰক্ষা। পশ্চিমবংগৰ মুখ্যমন্ত্ৰীৰ মুখ্য উপদেষ্টা আলোপন বন্দ্যোপাধ্যায়ে জনায় এই কথা। কলকাতাত জঘন্য চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ নিৰ্ভয়া মাতৃয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰে। এই ধৰ্ষণ কাণ্ডত জড়িত অভিযুক্ত কঠোৰৰ পৰা কঠোৰ শাস্তি প্ৰদানৰ দাবী জনায় নিৰ্ভয়া মাতৃয়ে। কলকাতাৰ জঘন্য চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ তদন্ত লেহেমীয়া গতিত চলাৰ অভিযোগ উত্থাপন কৰিছে নিৰ্ভয়া মাতৃয়ে। চিকিৎসকগৰাকীক ধৰ্ষণ আৰু হত্যাকাণ্ড সংঘটিত কৰাৰ আৰু কিমানজন লোক জড়িত হৈ আছে এই পৰ্যন্ত আৰক্ষী আৰু চি বি আইৰ দলে কিয় উলিয়াব পৰা নাই তাক লৈ প্ৰশ্ন কৰিছে। কলকাতাৰ জঘন্য আৰু বৰ্বৰ ধৰ্ষণ কাণ্ডত কঁপিছে এতিয়া দেশ। ভাৰতীয় চিকিৎসক সন্থাৰ আহ্বান শনিবাৰে প্ৰতিবাদলৈ ওলাই আহিল চিকিৎসক সমাজ। চিকিৎসকৰ প্ৰতিবাদত স্তব্ধ প্ৰায় হৈ পৰিল দেশৰ চিকিৎসা খণ্ড। নিশা কলকাতাৰ ৰাজপথতো উত্থাল প্ৰতিবাদ। ৰাজস্থানৰ জয়পুৰতো চিকিৎসকসকলে প্ৰতিবাদ সাব্যস্ত কৰে। কলকাতাত ধৰ্ষণ আৰু হত্যাকাণ্ডত অভিযুক্ত শাস্তি প্ৰদান আৰু চিকিৎসকৰ সুৰক্ষাৰ প্ৰদানৰ দাবীত সাব্যস্ত কৰে প্ৰতিবাদ। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ফাৰ্মাচিষ্টৰ হাতে হাতে মম লৈ প্ৰতিবাদ। আৰ পু আপচা আৰু ফাৰ্মাচিষ্ট ছাত্ৰ সন্থাৰ উদ্যোগত এই প্ৰতিবাদ। কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাত জড়িত দোষী শীঘ্ৰে শাস্তি প্ৰদানৰ দাবী প্ৰতিবাদকাৰী। কলকাতাৰ নাৰকীয় কাণ্ডৰ বিৰুদ্ধে বৰপেটা ৰোডত অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ প্ৰতিবাদ। শনিবাৰে সন্ধিয়া অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ বৰপেটা ৰোড শাখাই চহৰখনৰ মাজেৰে হাতে হাতে প্লে কাৰ্ড আৰু মমবাতি লৈ প্ৰতিবাদী সমদল বাহিৰ কৰে। কলকাতাৰ যুৱতী চিকিৎসকৰ ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰতিবাদ। ধৰ্ষণকাৰী উচিত শাস্তি প্ৰদানৰ দাবীত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰিয়ালবৰ্গ বাহিৰ কৰে প্ৰতিবাদী সমদল। কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ বিৰুদ্ধে গহপুৰৰ তেলেনি গাঁৱটোৰ ৰাইজৰ মৌন প্ৰতিবাদ। এই ঘটনাত অভিযুক্ত হত্যাকাৰীক উচিত শাস্তি প্ৰদানৰ দাবীত শনিবাৰে নিশা হাতে হাতে মমবাতি লৈ ৰাইজে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাক লৈ জামুগুৰিহাটৰ দৌভঙাত নবিল তৰাজান গাঁৱতো উত্তাল প্ৰতিবাদ। জামুগুৰিহাটৰ দৌভঙা নয়নজ্যোতি যুৱ সংঘৰ উদ্যোগত উলিওৱা এই প্ৰতিবাদী সমদলত হাতে হাতে মমবাতি লৈ সহস্ৰাধিক লোকে অংশগ্ৰহণ কৰে। হাতিমাৰী জিলা চিকিৎসালয়তো মৌন প্ৰতিবাদ। কলকাতা কাণ্ডক তীব্ৰ গৰিহণা প্ৰতিবাদকাৰী। কলা বেজ পিন্ধি প্ৰতিবাদী সমদল চিকিৎসাকৰ্মীসকলৰ লগতে মম জ্বলাই শ্ৰদ্ধাঞ্জলি জনোৱা হয় বৰ্বৰতাৰ বলি হোৱা চিকিৎসকগৰাকীক। কোকৰাঝাৰৰ চন্দ্ৰপাৰাৰ বিজুলীবাৰীস্থিত বি বি ইঞ্জিনিয়াৰিং কলেজত মমবাতি জ্বলাই শিক্ষাৰ্থীয়ে প্ৰতিবাদ সাব্যস্ত কৰে। কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডত জড়িত অভিযুক্ত কঠোৰ শাস্তি প্ৰদানৰ দাবীত এক বাতৰ নাটৰ জৰিয়তে প্ৰতিবাদ সাব্যস্ত কৰে। কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ বিৰুদ্ধে নগাঁৱৰ কঠীয়াতলিতো প্ৰতিবাদ। শনিবাৰে নিশা অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ কঠীয়াতলি শাখাৰ উদ্যোগত ৰাইজ তথা কঠীয়াতলিৰ প্ৰাথমিক চিকিৎসালয়ৰ কৰ্মীসকলে হাতে হাতে মম লৈ শান্তি সমদল উলিয়ায়। গুৱাহাটীত বিজেপিৰ এটা ৰহস্যজনক মৃত্যু। ৰেল লাইনৰ সমীপত উদ্ধাৰ হৈছে এগৰাকী বিজেপি কৰ্মী। বিজেপিৰ গীতামন্দিৰ মণ্ডল যুৱ মৰ্চাৰ কাৰ্যালয় সম্পাদক আছিল অশোক শৰ্মা নামৰ এগৰাকী যুৱকৰ। সন্দৰ্ভিত অশোকক হত্যা কৰি ৰেল লাইনত পেলাই থৈ যোৱা সন্দেহ। মৃতদেহত আঘাতৰ চিন স্পষ্ট হৈ আছে। ৰেল লাইনৰ কাষতে বাইক উদ্ধাৰ হৈছে। ছেক্টৰ 3 ৰেল লাইনৰ সমীপত মৃতদেহ উদ্ধাৰক লৈ চাওচল্য। অৰুণাচলৰ নামচাইত থানাৰ পৰা পলাল 4টাকৈ কয়দী। ভেণ্টিলেটৰৰ গ্ৰিল ভাঙি পলায়ন কৰে 4 কয়দীয়ে। পলাতক 4 কয়দীৰ ভিতৰত আছে এজন এন এছ চি এন ইউৰ সদস্য। পলায়নৰ সময়ত এজন সুৰক্ষাকৰ্মীকো প্ৰহাৰ কৰে কয়দী 4টাই। কয়দী প্ৰহাৰত আহত সুৰক্ষাকৰ্মীজনক নামচাই হাস্পাতালত ভৰ্তি কৰা হয়। পলাতক কয়দীকেইটা ক্ৰমে মহেশ্বৰ দিহিঙীয়া, গোপাল মুণ্ডা, অৰ্জুন কাণ্ডা আৰু ৰবীন চোৰেন। 4 অপৰাধীক বিচাৰি অৰুণাচলৰ বিভিন্ন প্ৰান্তত আৰক্ষীয়ে অভিযান চলাইছে। মৰিয়নি অলিয়ে গলিয়ে চলিছে ড্ৰাগছৰ অবাধ বেহা। মৰিয়নি এতিয়া ড্ৰাগছ পেডলাৰ টাৰ্গেট বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী। মৰিয়নি নগৰৰ নৱম দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী এতিয়া ড্ৰাগছৰ কবলত পৰিছে। এই কথা জানিবলৈ দিছে এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰীয়ে। প্ৰায় এবছৰ ধৰি ড্ৰাগছ সেৱন কৰি থকা নৱম শ্ৰেণীৰ ছাত্ৰীগৰাকীয়ে এতিয়া ড্ৰাগছৰ কবলৰ পৰা আঁতৰি আহিব খুজিছে, কিন্তু আঁতৰি আহিবলৈ নিদিয়ে ড্ৰাগছ ব্যৱসায়ীসকলে। সেইবাবে তেওঁ এতিয়া সাংবাদিকৰ শৰণাপন্ন হৈছে।
রাজ্যত পুনৰ খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ বৰপেটাৰ ডঙৰ কুচিত থলুৱা লোকৰ ওপৰত চলিল বৰ্বৰ আক্ৰমণ প্ৰাক্তন চি আৰ পি এফ জোৱান শ্বাহজাহানৰ নেতৃত্বত কৰা দলবদ্ধ আক্ৰমণত আহত হৈছে কেইবাজনো লোক হাতে হাতে ডাল আঠি ৰদ বাহিৰে কৰা আক্ৰমণত আহত বহু কেইজন যুৱক প্ৰাক্তন চি আৰ পি এফ জোৱান শ্বাহজাহান আলীৰ নেতৃত্বত ৰাজু আলী ৰাহুল আমিন জুলফিকাৰ আহমেদ শামসুল হক জামাল হুছেইনৰ লগতে আন কেইবাজনো লোকে দলবদ্ধভাৱে আক্ৰমণ কৰে শক্তি বিভাগৰ তাৰ সংযোগৰ ঘটনাক লৈ কেইবাগৰাকীও অসমীয়া যুৱকৰ লগতে মহিলাৰ ওপৰতো চলিল বৰ্বৰ আক্ৰমণ খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ কৰাৰ লগতে দৰংকুচিত হিন্দু মানুহ থাকিবলৈ দিয়া নহ'ব বুলিও চৰম ভাবুকি প্ৰদান কৰে পটনাস্থলীত আৰক্ষী বৃহৎ দল উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে যদিও বৰ্তমানো চেপা উত্তেজনা অব্যাহত আছে দৰংকুচিত ঘটনা সন্দৰ্ভত বৰপেটা সদৰ থানাত ভুক্তভোগী এজাহাৰ দাখিল কৰে ইয়াৰ পূৰ্বেও বৰপেটা জিলাৰ বামুণবৰী গাঁৱত খিলঞ্জীয়াৰ ওপৰত চলিছিল দলবদ্ধ আক্ৰমণ সংবাদত আৰু খবৰ আছে সময় বিৰতি ইলেকশ্যন কমিটি মেম্বাৰ উভতি আহিছো বিৰতিৰ পাছত অভয়াপুৰীত সহকাৰী আয়ুক্ত বিতুমণি চৌধুৰীয়ে এগৰাকী অধিবক্তাৰ ওপৰত চলালে মানসিক আৰু শাৰীৰিক নিৰ্যাতন সহকাৰী আয়ুক্তগৰাকীয়ে নিজৰ ক্ষমতাৰ অপব্যৱহাৰ কৰি মজিদুল আলম নামৰ অধিবক্তাগৰাকীক মহকুমা অধিপতিৰ কাৰ্যালয়ৰ কোঠাত আবদ্ধ কৰি ৰাখি কাণত ধৰি উঠা বহা কৰোৱাৰ অভিযোগ ফাৰ্মাচীৰ অনুজ্ঞাপত্ৰৰ বাবে নিজৰ ভায়েকক লৈ সহকাৰী আয়ুক্তৰ ওচৰলৈ গৈছিল মজিদুল আলম নামৰ অধিবক্তাগৰাকী তিনি ঘণ্টা ধৰি সহ আয়ুক্তগৰাকীয়ে অধিবক্তাগৰাকীক আবদ্ধ কৰি ৰখাৰ পিছত উকিল সন্থাই উদ্ধাৰ কৰে অধিবক্তাগৰাকীক সহকাৰী আয়ুক্ত বিতুমণি চৌধুৰীৰ বিৰুদ্ধে এজাহাৰ দাখিল ভুক্তভোগীৰ যোৰহাট মেলেং তিনিকুণীয়াত নৃশংস হত্যাকাণ্ড স্বামী উদয় কৰ্মকাৰে মৰিয়াই মৰিয়াই হত্যা কৰিলে পত্নী দীপালী কৰ্মকাৰক হত্যাকাৰী উদয় কৰ্মকাৰক আটক লাড হৈ গৈছে আৰক্ষী দুলীয়াজানত চাঞ্চল্যকৰ ঘটনা শনিবাৰে নিশা বিলাসী বাহনৰ ভিতৰত এটা অচিনাক্ত মৃতদেহ উদ্ধাৰ দুলীয়াজানৰ টিপলিং অঞ্চলত অৱস্থিত ৰাজহুৱা শ্মশানৰ সমীপৰ মূল গড়কাপ্তানী পথৰ দাঁতিত ৰখাই থোৱা অৱস্থাত বাহনখনৰ ভিতৰত উদ্ধাৰ হোৱা অচিনাক্ত লোকৰ মৃতদেহ পশ্চিমবংগৰ নম্বৰ প্লেটৰ বিলাসী বাহনখনত বিগত 5 দিন ধৰি পথৰ ওপৰত ৰহস্যজনকভাৱে অৱস্থাত ৰখাই থোৱা আছিল আৰু সেই পৰ্যন্ত মৃতদেহ চিনাক্ত কৰিব পৰা নাই আৰক্ষীয়ে বাহনখনৰ ভিতৰৰ পৰা এন চি চিৰ টুপি আৰু পোছাকৰ লগতে কেতবোৰ সা সামগ্ৰী উদ্ধাৰ কৰিছে মণিপুৰত পুনৰ গ্ৰেনেড বিস্ফোৰণ প্ৰাক্তন বিজেপি বিধায়ক নাহক পাম ইন্দ্ৰজিৎ সিঙৰ ঘৰৰ সন্মুখত গ্ৰেনেড বিস্ফোৰণ অৱশ্যে শনিবাৰে নিশা সংঘটিত এই বিস্ফোৰণত ঘটনাত কোনো লোক হতাহত নাই হোৱা প্ৰাক্তন বিজেপি বিধায়কৰ ঘৰৰ সন্মুখত গ্ৰেনেড নিক্ষেপৰ ঘটনাত এতিয়ালৈকে কোনো সংগঠনে আক্ৰমণৰ দায়িত্ব স্বীকাৰ নাই কৰা বিস্ফোৰণৰ কেইমাহমান পূৰ্বে নাহক পাম ইন্দ্ৰজিৎ সিঙক ভাবুকি প্ৰদান কৰিছিল কোনো অজ্ঞাত লোকে মণিপুৰত অস্ত্ৰভাণ্ডাৰ উদ্ধাৰ আৰক্ষী গুলীসহ 3টা পিষ্টল 2টা হেণ্ড গ্ৰেনেড উদ্ধাৰ কৰিছে আৰক্ষীয়ে 4টা মৰ্টাৰ 30 গুলী উদ্ধাৰ কৰে আৰক্ষীয়ে বিষ্ণুপুৰ জিলাত চলিছিল আৰক্ষীৰ অভিযান ৱাংগু নাও দাখং মেচাকপি পাহাৰত উদ্ধাৰ হৈছে অস্ত্ৰভাণ্ডাৰ হায়দৰাবাদলৈ কৰ্মসংস্থানৰ বাবে গৈ 29 জুনৰ পৰা সন্ধানহীন ৰাজীৱ বৰুৱা নামৰ এজন লোক নগাঁও জিলাৰ পুৰণি গুদামৰ নিকটৱৰ্তী কলংপাৰ হালোৱা গাঁৱৰ ৰাজীৱ বৰুৱা হঠাৎ সন্ধানহীন হৈ পৰাত পত্নী আৰু পুত্ৰৰ মাজত এতিয়া হাহাকাৰ লাগিছে যমুনামুখ বৰঝাৰী মাজগাঁৱত এটা ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰা হৈছে ধৃত সৰবৰাহকাৰীটোৰ নাম হৈছে আব্দুল হাকিম ড্ৰাগছ সৰবৰাহকাৰীটো প্ৰায় 868 গ্ৰাম ড্ৰাগছ জব্দ কৰা হৈছে শিৱসাগৰৰ খামুনত জঘন্যকাণ্ড এটা লম্পটৰ কামনাৰ বলি হ'ল এগৰাকী সপ্তম শ্ৰেণীৰ ছাত্ৰৰ শিৱসাগৰ খামুনৰ ডেবু ওৰফে দেৱানন্দ চাংমাই নামৰ লম্পটোৱে নাবালক ছাত্ৰজনক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হয় বাক্সাৰ বৰমাত গাঞ্জাসহ 4জন আটক নিশা বৰমা আৰক্ষী অভিযান চলাই কৈলাশ বৰ্মনৰ ঘৰত গাঞ্জা সেৱন কৰি থকা অৱস্থাত হীৰক জ্যোতি দেউৰী পৰম বড়ো মিঠিচা ৰামচিয়াৰীক আটক কৰে অভিযানত 466 গ্ৰাম গাঞ্জাসহ 4জনকে আৰক্ষীয়ে আটক কৰিছে চামগুৰি কাৱৈমাৰীত গড়ৰ খৰ্গসহ এটা সৰবৰাহকাৰীক আটক কৰা হৈছে কাৰ্বি আংলং ৰূপহীহাট চামগুৰি আৰক্ষীৰ যৌথ অভিযানত কাৱৈমাৰী কদমগুৰিত উদ্ধাৰ কৰা হৈছে গড়ৰ খৰ্গসহ গ্ৰেপ্তাৰ হৈছে আবু হানিফ নামৰ সৰবৰাহকাৰীটো লখিমপুৰৰ পৰা গড়ৰ খৰ্গটো সৰবৰাহ কৰাৰ সন্দেহ জব্দকৃত খৰ্গটো ওজন হৈছে প্ৰায় 1 কেজি 200 গ্ৰাম চোৰাং চিকাৰী চক্ৰটোৱে জড়িত আন 3টা সৰবৰাহকাৰীক নগাঁৱৰ বেঙেনাআটী আৰু বঙাইগাঁৱৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰেমিকৰ চুৰিকাঘাতত গুৰুতৰভাৱে আহত হ'ল এগৰাকী মহিলা গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে মহিলাগৰাকীৰ 11 আগষ্টত মহিলাগৰাকীক চুৰিৰ উপৰ্যুপৰি আক্ৰমণ কৰে তেওঁৰ প্ৰেমিক আব্দুল ৰহিমে মহিলাগৰাকী পূৰ্বতে বিয়া হোৱা আছিলে আৰু ইয়াৰ পৰকীয়া প্ৰেম বুলি জানিবলৈ দিছে পৰিয়ালৰ লোকে 8টা স্থানত চুৰিৰে আক্ৰমণ কৰে আব্দুল ৰহিম অতি সংকটজনক অৱস্থাত তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় অৱশেষত 7 দিনৰ অন্তত তেওঁ মৃত্যু হয় ইতিমধ্যে ঘাতক আব্দুল ৰহিমক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে
শক্তি বিভাগৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদ চৌব্বিছ ঘণ্টা বিদ্যুৎ যোগানৰ প্ৰতিশ্ৰুতি দি ৰাইজৰ লগত বিদ্যুতৰ লুকা ভাকু খেলা শক্তি বিভাগৰ বিৰুদ্ধে ৰাইজে ক্ষোভ প্ৰকাশ কৰিছে শনিবাৰে দিনটোত ৰাজ্যৰ বিভিন্ন প্ৰান্তত ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছে এফালে বিদ্যুতৰ লুকা ভাকু আনফালে স্মাৰ্ট মিটাৰৰ নামত লুণ্ঠন চলোৱা শক্তি বিভাগৰ বিৰুদ্ধে ক্ষোভ ৰাইজৰ স্মাৰ্ট মিটাৰ লুণ্ঠনৰাজ আৰু অনিয়মীয় বিদ্যুৎ যোগানৰ বিৰুদ্ধে পাণবজাৰস্থিত শ্বহীদ ন্যাসৰ কাৰ্যালয়ৰ পৰা আছোৱে বিক্ষোভ কাৰ্যসূচী বাহিৰ কৰে বাক্সাৰ খাৰিজা বিজনেৰ বাৰপেটা মিলন বজাৰ বৰ্ধিত বিদ্যুৎ মাচুলক লৈ ৰাইজৰ ক্ষোভ স্মাৰ্ট মিটাৰৰ বিসংগতিক লৈ বিদ্যুৎ গ্ৰাহকসকলে ৰাজপথলৈ ওলাই আহি সাব্যস্ত কৰে প্ৰতিবাদ হাতিঙিমাৰীতো বিদ্যুৎ বিভাগৰ বিৰুদ্ধে গ্ৰাহকৰ ক্ষোভ স্মাৰ্ট মিটাৰৰ নামত মনে সজা বিল বনাই বিদ্যুৎ বিভাগে লুণ্ঠন চলোৱাৰ অভিযোগ হাতিঙিমাৰী গ্ৰাহকৰ লগতে উৎকট গৰমৰ সময়ত দায়িত্ব জ্ঞানহীন বিভাগটোৱে ভালদৰে বিদ্যুৎ যোগান নধৰাৰো অভিযোগ স্মাৰ্ট মিটাৰৰ বিসংগতিক লৈ কৰিমগঞ্জত কংগ্ৰেছৰ ব্যাপক প্ৰতিবাদ কৰিমগঞ্জৰ ইন্দিৰা ভৱনৰ সন্মুখত শক্তি মন্ত্ৰী নন্দিতা গাৰ্লছৰ পুতলিকা দাহ কৰে প্ৰতিবাদকাৰীয়ে সোণাপুৰৰ চেনিমূৰত উন্নয়নৰ ফুপুলা স্বৰূপ স্বাধীনতাৰ 78 বছৰ পিছতো চেনিমূৰবাসী ৰাইজে লাভ নকৰিলে এটা পকী পথ চেনিমূৰৰ পৰা যোগদল সংযোগী বিধ্বস্ত পথেৰে যাতায়াতৰ নামত নৰক যন্ত্ৰণা ভুগিছে ৰাইজে গুৱাহাটীকে ধৰি ৰাজ্যৰ ভিন্ন প্ৰান্তত বিজুলী ঢেৰেকণীৰ লগতে ধাৰাসাৰ বৰষুণ আজি পুৱাই অহা এজাক বৰষুণত প্লাৱিত হৈ পৰে মহানগৰীৰ কেইবাটাও অঞ্চল বাটপথ জলমগ্ন হৈ পৰাত পুনৰ বিপাঙত পৰে পথচাৰী তথা বাহন চালকসকল পুনৰ এজাক বৰষুণতে ডুবিল মহানগৰীৰ ছয়মাইল পাঞ্জাবাৰীৰ সংযোগী পথটো একাঠৰ পৰা এককাল পৰ্যন্ত পানীত বুৰ্গল সদা ব্যস্ত পথটো কৃত্ৰিম বানৰ মাজত বিপদজনকভাৱে যাতায়াত কৰিবলগীয়া হয় অঞ্চলটো ৰাইজে কামৰূপ মহানগৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ সমীপত ফাটিল জাইকা পানীৰ পাইপ পকী পথ জাইকা পানীৰ পাইপ ফাটি হুৰা হুৰে বৈ গ'ল জাইকাৰ পানী খন্তেকতে নদী সদৃশ পৰিৱেশলৈ ৰূপান্তৰ হ'ল এঙৰাবাৰী পথটো গুৱাহাটীৰ বশিষ্ঠ দেৱালয়ত শোকাবহ ঘটনা বশিষ্ঠ নৈত পৰি এজন ভক্তৰ মৃত্যু হয় হঠাৎ বশিষ্ঠ নৈৰ জলস্তৰ বৃদ্ধি পোৱাত পানীৰ সোঁতত উটি গৈ কৃষ্ণপ্ৰসাদ নামৰ ভক্তজনৰ মৃত্যু হয় শনিবাৰৰ পৰা নিখোজ হৈ আছিল লোকজন চামগুৰি কদমগুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা দ্ৰুতবেগী মটৰচাইকেলৰ খুন্দাত প্ৰাণ যায় এটি ছবছৰীয়া শিশু দুৰ্ঘটনা সংঘটিত কৰা মটৰচাইকেল আৰোহীক ৰাইজে ধৰি গতালে আৰক্ষীক বঙাইগাঁও দুৰ্ঘটনাত নিৰ্মীয়মান পাঁচমহলীয়া অট্টালিকাৰ পৰা পৰি এজন শ্ৰমিকৰ মৃত্যু হয় শ্ৰমিকজনৰ নাম আছে আব্দুল কাইম বঙাইগাঁৱৰ দৈনিক বজাৰত সংঘটিত হৈছে শোকাবহ ঘটনাটো সৰসীয়া হাতীৰ আক্ৰমণত প্ৰাণ গ'ল মাউতৰ গোলাঘাটৰ শালমৰাত এই ঘটনা মৃত মাউতজনৰ নাম চফিক আলী দেৰগাঁৱৰ পৰা গোলাঘাটৰ বন বিভাগৰ কাৰ্যালয়লৈ যোৱা সময়তে অঘটনটো সংঘটিত হয় হোজাই তীখা বন্যহস্তীৰ তাণ্ডৱ মেলিকবস্তী অঞ্চলত বন্যহস্তীৰ জাকে চলাই তাণ্ডৱ খাদ্য সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা বন্যহস্তীৰ জাকটোৱে নিশা জনাঞ্চলত মূত্ৰ বিচৰণ কৰাত ৰাইজ আতংকিত হৈ পৰে দেওবাৰে বিশ্বনাথ সমষ্টিৰ বিহালী আৰু বাঘমৰা মণ্ডলত দুখনকৈ সাংগঠনিক সভাত অংশগ্ৰহণ কৰে মন্ত্ৰী পীয়ুষ হাজৰিকা বিহালী বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ দায়িত্ব লাভ কৰাৰ পাছতেই মন্ত্ৰীগৰাকীয়ে সাংগঠনিক সভাত কৰে অংশগ্ৰহণ উত্তৰ কৰিমগঞ্জৰ পথ নিৰ্মাণত ব্যাপক দুৰ্নীতি ৰাইজৰে অভিযোগৰ পাছতে কৰিমগঞ্জ লক্ষী বজাৰ গড়কাপ্তানী পথটো উপস্থিত হৈ পথ নিৰ্মাণত হোৱা বিসংগতি নিজে পৰীক্ষা কৰিলে সমষ্টিৰ বিধায়ক কমলাক্ষতে পুৰকাষ্ট হয় 12 কোটি টকা ব্যয়েৰে নিৰ্মাণ হোৱা কৰিমগঞ্জ লক্ষী বজাৰ পথটো বিসংগতি দেখি ক্ষোভিত হৈ পৰিল বিধায়কগৰাকী পাছত নিম্নমানৰ সামগ্ৰীৰে নিৰ্মাণ কৰা পথটো বিভাগীয় ঊৰ্ধতন কৰ্তৃপক্ষক অৱগত কৰাৰ লগে লগে নিৰ্মাণস্থলীৰ বিভাগীয় কৰ্মীক বিধায়কগৰাকীয়ে নিয়োজিত হৈ থকাৰ নিৰ্দেশ দিয়ে 2025 বৰ্ষৰ পৰা বন্ধ হ'ব বাংলা ইটাভাটা বকৰ চমৰীয়া ইটাভাটালৈ ৰাজহুৱা শুনানি খেতিপথাৰত তথা কলহী নৈৰ কাষত লালচা নালীয়ে স্থাপন কৰিব বিচৰা ইটাভাটাৰ বিৰুদ্ধে ৰাজহুৱা শুনানি গ্ৰহণ কৰে প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰ সঞ্চালক ডঃ অৰূপ কুমাৰ মিশ্ৰই যোৰাবাটত ৰেলৱে মাল গুদাম শ্ৰমিক সংঘৰ সংবাদ মেল ৰেলৱে শ্ৰমিকৰ সমস্যাসমূহ শীঘ্ৰে সমাধানৰ দাবী ভাৰতীয় ৰেলৱে মাল গুদাম শ্ৰমিক সংঘৰ নিউজ এইটিন ইম্পেক্ট সোণাপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হোৱা গাঁত সন্দৰ্ভত শনিবাৰে নিউজ এইটিনত বাতৰি সম্প্ৰচাৰ কৰাৰ পাছতে গাল উৰিল ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ দেওবাৰে মেৰামতি কৰা হ'ল সোণাপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হোৱা গাঁতৰ ডবকাৰ জংগল ব্লকৰ এটা কালভাৰ্টে জীয়াটো ভোগাইছে সাধাৰণ ৰাইজক উক্ত কালভাৰ্টটো ঠিকাদাৰ হেমাহিৰ বাবে অসম্পূৰ্ণ হোৱাৰ অভিযোগ যাৰ বাবে ৰাইজৰ লগতে ছাত্ৰ ছাত্ৰীয়ে উপায়হীন হৈ ঠিকাদাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে চামগুৰি উদমাৰীত পথ নিৰ্মাণৰ দাবীত শতাধিক চাহ শ্ৰমিক ৰাইজৰ প্ৰতিবাদ চামগুৰিৰ প্ৰাক্তন বিধায়ক ৰকিবুল হুছেইনে কঁঠালগুৰিৰ পৰা ৰঙামাটি পৰ্যন্ত অতিশয় জৰাজীৰ্ণ পথটো নিৰ্মাণৰ ক্ষেত্ৰত বিধি পথালি দিয়াৰ অভিযোগ উত্থাপন কৰি অঞ্চলটোত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে গোলাঘাটৰ সাংসদ গৌৰৱ গগৈক ৰাজহুৱা সম্বৰ্ধনা গোলাঘাট জিলা কংগ্ৰেছৰ উদ্যোগত আয়োজিত সম্বৰ্ধনা অনুষ্ঠানত জিলাখনৰ ব্লক কংগ্ৰেছ যুৱ কংগ্ৰেছ মহিলা কংগ্ৰেছ সেৱাদল আদিৰ লগতে বিভিন্ন সংগঠনে সম্বৰ্ধনা জ্ঞাপন কৰে বজাৰত শাক পাচলিৰ দৰ আকাশমুখী হৈ পৰাৰ পিছতো নীৰৱ হৈ আছে চৰকাৰ প্ৰশাসন প্ৰতি কেজি পাচলিৰ দৰ 60 টকাৰ পৰা 80 টকা পৰ্যন্ত হৈছে উত্তৰ গুৱাহাটীৰ গড়ৰ বজাৰত দেখিবলৈ পোৱা গ'ল শাক পাচলিৰ জুই চাই দাম শুৱালকুছিত ছত্তীশগড়ৰ নৱনিযুক্ত ৰাজ্যপাল ৰমেন ডেকা দেওবাৰে শুৱালকুছিত উপস্থিত হৈ শ্ৰী শ্ৰী নক্ষত্ৰত সেৱা লৈ ৰাজ্যপালগৰাকীয়ে তাৰপিছতে বৃহত্তৰ শুৱালকুছি নাগৰিক সমাজে অনুষ্ঠিত কৰা সম্বৰ্ধনা অনুষ্ঠানত তেওঁ অংশগ্ৰহণ কৰে দেওবাৰৰ পৰা আৰম্ভ হৈছে ভাদমাহ গতিকে এই ভাদমাহ উপলক্ষে সম্পূৰ্ণ এমাহ জুৰি নাম প্ৰসংগ চলিব পবিত্ৰ ভাদমাহত লাখ লাখ ভকত বৈষ্ণৱক আদৰিবৰ বাবে নামঘৰ কৰ্তৃপক্ষ সাজু হৈছে
আৰম্ভ হল ভাদমা ৰাজ্যৰ সত্ৰ নামঘৰত গুঞ্জৰিত হৈছে নামৰ ধ্বনি ঐতিহাসিক আঠখেলীয়া বৰনামঘৰত আৰম্ভ হল মাজোৰা চাৰি প্ৰসংগীয়া নাম পবিত্ৰ ভাদমাহত লাখ লাখ ভকত বৈষ্ণৱক আদৰিবলৈ নামঘৰ সাজু হৈ আছে নামঘৰ কৰ্তৃপক্ষ ভাদমাহত ৰাজ্যৰ সত্ৰ নামঘৰত গুঞ্জৰিত হৈছে নামৰ ধ্বনি ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত আৰম্ভ মাজোৰা চাৰি প্ৰসংগীয়া নাম পবিত্ৰ ভাদমাহত লাখ লাখ ভকত বৈষ্ণৱক অকল বৈষ্ণৱৰ সমাগম ঘটিব তেজপুৰ মাজগাঁও বৰনামঘৰতো প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা উপস্থিত হৈ দেওবাৰে ভাদ মাহৰ প্ৰথমটো দিনতে তেওঁ সেৱা লয় বৰনামঘৰত পবিত্ৰ ভাদমাহ উপলক্ষে হৰি নামৰ ধ্বনিৰে মুখৰিত হৈছে প্ৰতিটো নামঘৰ সত্ৰ দেওবাৰে পুৱাৰে পৰা ভাদমাহ উপলক্ষে বটদ্ৰৱা থানলৈ আগমন ঘটিছে তীৰ্থযাত্ৰী ভকত বৈষ্ণৱৰ পবিত্ৰ ভাদ মাহৰ পহিলা দিনৰ পৰা হৰি নামৰ শ্ৰৱণ কীৰ্তনেৰে গুঞ্জৰিত হৈ পৰিছে কলিয়াবৰ ঐতিহ্যমণ্ডিত ভৰালী নামঘৰ ভকত বৈষ্ণৱ দৰ্শনাৰ্থী ইতিমধ্যে আদৰিবৰ বাবে সাজু হৈছে ব্যস্ত হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা ভক্তসকলৰ সমাগম ঘটিছে ভাদ মাহৰ এক তাৰিখে প্ৰত্যেকবাৰৰ দৰে এইবাৰো কামাখ্যা মন্দিৰত অনুষ্ঠিত হৈছে দেওধ্বনি নৃত্য দেওবাৰে ভাদ মাহৰ প্ৰথম দিনটোতে আয়োজন কৰা হৈছে দেওধ্বনি নৃত্য শোণিতপুৰৰ হেমবৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত 75 জোপা গছপুলি ৰোপণ বিদ্যালয়খনৰ মহাৰজত জয়ন্তী বৰ্ষৰ লগত সংগতি ৰাখি 75 জোপা গছপুলি ৰোপণ উক্ত অনুষ্ঠানত উপস্থিত থাকে ৰঙাপাৰা বিধায়ক কৃষ্ণ কমল তাঁতীৰ লগতে অঞ্চলটোৰ বহুকেইগৰাকী বিশিষ্ট ব্যক্তি ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ এইটো মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান বাতৰি আগবঢ়াই